হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল নগগাল কাশ্মীর। আজি মই আপোনালোকৰ ওচৰত উপস্থিত হৈছো অন্য এটা নতুন ভিডিওস লৈ। তেনেহলে বেছি দেরি নকৰো, আজি ভিডিওটি আৰম্ভ কৰিব লওঁ। সাবস্ক্রাইব কৰক নগগাল কাশ্মীর চ্যানেলটি আৰু লগতে ওচৰতে থকা বেল আইকনটো দবাই দিব। আজি মোৰ লগত উপস্থিত আছে হিমাংশু দা আৰু এইটো ৰানীবা। সো আজি মই বাহুতৰ লগত কি কি কথা পাতো আপোনাক দেখাই যাম আৰু আপোনালোকে ভিডিওটি সম্পূৰ্ণকৈ চাই যাব। সো বেছি দেরি নকৰো, ভিডিওটি আৰম্ভ কৰিব লওঁ। এতিয়া ফার্স্ট প্ৰশ্ন, এইটো ৰানীবা তুমি ভাইজৰে তোমাৰ নিজৰ পৰিচয়টো দিয়া। তুমি মোৰ নামটো কৈ দিয়ে দিছা আচলতে। চ' মই ঋতুৰাণী মৌচুমী। প্ৰফেশ্যন মই মতিৰাম বৰা হাই ছেকেণ্ডেৰীত ছাবজেক্ট টিচাৰ কৰি আছোঁ। স্কুলিং মই কৰিছিলোঁ নগাঁও কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা, চেণ্ট্ৰেল স্কুলৰ পৰা। কলেজ লাইফটো হাই ছেকেণ্ডেৰী হেণ্ডিক কলেজ গুৱাহাটী, আৰু ডিগ্ৰী কৰিলোঁ কটন কলেজৰ পৰা, তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিত এম এ কৰিলোঁ। এতিয়া ছেইম প্ৰশ্ন হিমাংশু দালৈ। হিমাংশু বৰাই নিজৰ পৰিচয়টো অলপ দাঙি ধৰিব আপোনালোকৰ আগত। তেনেকৈ সৰু ল'ৰা ছোৱালীয়ে কোৱালি কোনে, নমস্কাৰ, মোৰ নাম শ্ৰী হিমাংশু বৰ্মন, মই মাজৰাটি গাঁৱত থাকোঁ, তেনেকৈ কোন। ঠিক আছে, মই হিমাংশু বৰ্মন আৰু মই সৰুতে এল পি স্কুল এক নং অমলাপতি এল পি স্কুলত পঢ়িছিলোঁ। দ্বিতীয়তে স্কুল গভৰ্ণমেণ্ট নগাঁও গভ বয়েজ হায়াৰ ছেকেণ্ডেৰী স্কুল, তাৰপিছত নগাঁও কলেজ, তাৰপিছত বি এড কলেজ, তাৰপিছত কে কে হেণ্ডিকত কেইদিনমান পঢ়িছিলোঁ, ডি এল এড কৰিলোঁ বি এড কলেজৰ পৰা, ইমানখিনি আৰু। না মোৰ প্ৰফেশ্যন, মই বৰ্তমান ক্লাষ্টাৰ ৰিচৰ্চ চেণ্টাৰ কোৰ্ডিনেটৰ হৈ আছোঁ, শিক্ষা বিভাগৰ আমাৰ সদৰ শিক্ষাখণ্ডৰ অন্তৰ্গত। তিনিটা ক্লাষ্টাৰ আছে মোৰ হেৰিত, মোৰ কোৰ্ডিনেশ্যনত। আৰু এনেই অৰিজিনেল পষ্টিং মোৰ ৰাঙলু হাইস্কুল ছায়েন্স টিচাৰ, তারপর ডেপুটেশনত পরীক্ষা দি সি আর সি সি করে আছো আর এটা সদর শিক্ষাখণ্ডর অন্তর্গত তিনটা ক্লাস্টার। সো ইমানে বর্তমান লকডাউনের সময়ত জনপ্রিয় লাভ করা আমার দুজন শিল্পী আজি মোর লগত উপস্থিত আছে। তেওঁলোকৰ যিবিলাক লাইভ পেজত লাইভ কৰিছে সেই পেজবিলাকৰ ভিউয়ার্স ইমান বেছি, আৰু সেইবিলাকনো কেনেকৈ হয় আজি আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম। আপোনালোকৰ যিবিলাক ফেচবুক পেজত আপোনালোকে লাইভ কৰিছে তাতে বহুত বেছি ভিউৱাৰ্ছ হয় এডমিনাৰসকলে মোক কৈছে, আৰু মই তাতে চাইছোঁ। ইমান বেছি ভিউৱাৰ্ছ আপোনালোকে কেনেকৈ কালেকশ্যন কৰে বা কেনেকৈ আহে? সেইটো আচলতে ইমান গুৰুত্ব দিয়া নহয়, কিমান কালেকশ্যন বুলি আচলতে কালেকশ্যন কৰা নহয়। তো বা আছে, বাৰ লগত দুইটাই একেলগে বোলো ফেচবুক লাইভ যিহেতু এঘণ্টামান হৈ যায়, এতিয়াতো ডেৰ ঘণ্টা এঘণ্টা তেওঁৰ নামে তেনেকৈ হয়। আৰু ফেচবুক লাইভ চলাই থকা এডমিনসকলে কয় যে দাদা আহিব লাগে, যে ঋতুবাৰ কথাও তেনেকৈ কয় যে দুইজনে একেলগে কৰিব নেকি। আচলতে বা ভিনদৈ মোক, মই গান চানবিলাক তেওঁলোকৰ তাত শিকি আছোঁ, আৰু এনেও ঘৰুৱাভাৱে আমি খুব ভাল সম্পৰ্ক। চ' গোটেই দেহা পৰামৰ্শ এটা খুব ভাল সম্পৰ্ক আছে, গতিকে এঘণ্টা সময় যিহেতু গোটেইখিনি কৰিব লাগে, তেতিয়া আমি ভাবিলোঁ যে মিমিক্ৰি আৰু গান একেলগে থাকিলে, বা যিহেতু বহুত ধুনীয়া গায়, তো খুব ভাল নাম আছে, আগতে বহুত ডাঙৰ ডাঙৰ প্ৰগ্ৰেম কৰিছে, গতিকে ভাবিলোঁ যে দুইজনে যদি একেলগে কৰা হয় আৰু ইনষ্ট্ৰুমেণ্টখিনি, বা ভিনদৌ নিজৰ এজন মিউজিচিয়ান, চ' তেওঁ থাকিলে আমাৰ যথেষ্ট সুবিধা হয়। তেনেকৈ আৰম্ভ কৰিলোঁ আৰু। আৰু বিশেষকৈ ভিউৱাৰ্ছৰ এতিয়া 20,000-30,000 ভিউৱাৰ্ছ হয় কিছুমান ফেচবুক লাইভত। চ' সেইটো কাৰণে আমি সুখী, আৰু মানুহে যদি ৰাইজে ভাল পালে চালে আমাৰ মনটো ভাল লাগে, আৰু আচলতে আন্তৰিকতাটো কথা আৰু। আৰু ঘৰুৱাভাৱে কৰোঁ আৰু, গোটেই ফেচবুক লাইভবিলাক ইমান আৰ্টিফিচিয়েল নহয় আৰু, গোটেইখিনি কথা কৈ দিওঁ যেনে কেনেকৈ কৰিছোঁ। চ' সেই ক্ষেত্ৰত ৰাইজে আচলতে আমাক সহায় কৰিছে, আমি ধৰক কালেকশ্যন বুলি তেনেকৈ নিজে একো কৰিব নোৱাৰি। ফেচবুক লাইভত আটাইতকৈ ডাঙৰ কথা নিজে আপুনি কাকো ক'ব নোৱাৰে যে চাহ চাহ হাত চাপৰি বজা, সেইবোৰ কথা একো ক'ব নোৱাৰি। তো ৰাইজে যিটো ভাবে সেইটোৱে মানে ফাইনেল, আপোনাক চালে চাব নাচালে নাই, আপুনি কাকো বাধ্য কৰাব নোৱাৰে। গতিকে তেখেতসকলৰ কিবা এটা মৰম আছে, আশীৰ্বাদ আছে, শুভকামনা আছে, সেইকাৰণে হয়তো আমাক চায়, সেইটো কাৰণে আমি সৌভাগ্যৱান বুলি ভাবোঁ। আৰু সেই ৰাইজক মই ধন্যবাদ দিওঁ, আপোনাৰ চেনেলৰ জৰিয়তে অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আঁকোৱালি লোৱাৰ কাৰণে, ধন্যবাদ। চ' এতিয়া আমি ঋতুৰাণীবাৰ পৰা নেক্সট কুৱেশ্যনটো সুধিবৰ কাৰণে চেষ্টা কৰিম, যে আপোনালোক দুজনী যে গান গাই আছে, আপোনালোকৰ আৰু গ্ৰুপ আছেনে নাই, আপোনালোকৰ ভৱিষ্যত পৰিকল্পনা কি?
গ্ৰুপ হিচাপে ক'ব গ'লে আচলতে এতিয়াতো সি আৰু মই দুটাই কৰি আছোঁ। আচলতে আমি কেনেকৈ প্লেন কৰিলোঁ, আমি বিহুৰ প্ৰগ্ৰেম কৰিম বুলি ভাবিছিলোঁ। সি যিটো ইমান ধুনীয়া মিমিক্ৰি কৰে আৰু আমি ঘৰুৱাভাৱেও সি কৈছে আমি ফেমিলি ফ্ৰেণ্ডছ টাইপৰ হয়। ছ' সেইকাৰণে আমি প্ৰথমে ভাবিছিলোঁ যে কেনেকৈ আমি বিহু প্ৰগ্ৰেমত একেলগে কৰোঁ, সি মিমিক্ৰি কৰিব, মই গান গাম আৰু সিও গান গায়, ধুনীয়া গান গায়। আৰু যেতিয়া আমি ভাবিছিলোঁ, সি অলৰেডি তেতিয়া এষ্টাব্লিছড মানে হেৰি আৰু মিমিক্ৰি আৰ্টিষ্ট, তেতিয়া টিভিত বহুতকেইখন সি চিৰিয়েল বা প্ৰগ্ৰেম কৰিও আছিলে। কিন্তু এইবাৰ যিহেতু আমাৰ বিহু প্ৰগ্ৰেমবোৰ নহ'ল, ছ' সেইকাৰণে আকৌ আমি ভাবিলোঁ যে এনেকৈ ফেচবুক লাইভবিলাকৰ পৰা আমাক এনেকৈ নিমন্ত্ৰণ আহিলে আৰু আমি তেনেকৈ ষ্টাৰ্ট কৰিলোঁ। আৰু গ্ৰুপ হিচাপে আমাৰ এনেইতো মিউজিচিয়ান গ্ৰুপখিনি আছে যিখিনিয়ে আমাৰ লগত সংগত কৰে। তাৰপিছত এই বৰ্তমান আমি দুটাই কৰি আছোঁ আৰু এনেকৈ। আৰু যিহেতু ভেৰাইটি হ'লে ভাল লাগে, দুইটা ছিংগাৰ হোৱাতকৈ এটা মিমিক্ৰি আৰ্টিষ্টো থাকে এজন আৰু সি গানো গায় ভাল। ছ' তেনেকৈ আমি প্লেন কৰিছোঁ, চাওঁ ভৱিষ্যতে কি কৰিব পাৰি। আপোনালোকৰ গান গাওঁতে কিছুমান কেতিয়াবা ফানি মোমেণ্ট থাকে ন, তেনেকুৱা কিবা ফানি মোমেণ্ট আছে নেকি? ফানী মোমেণ্ট গৈ গৈ মানে কাজিয়া পেচালো হৈ যায়গৈ, ফানী মোমেণ্ট হৈ নাথাকেগৈ। ইয়াৰ পিছত তেনেকুৱা বহুত মোমেণ্টছ আছে। প্ৰথম কথাটো হৈছে কি, সি টাইমত কেতিয়াও আহি নাপায়, কেতিয়াবা ফেচবুক লাইভৰ টাইম মানে আধা ঘণ্টামান পাৰে হৈ গুচি যায়, বোলে বহুত ফোন আহি থাকে এডমিনসকলৰ, ত' তেনেকুৱা কিছুমান হয়গৈ। ত' সেইটো ফানী মোমেণ্ট হৈ নাথাকেগৈ, ইয়াৰ পিছত খঙা খঙি হৈ যায়গৈ, এডমিনৰ ফোন কৰি পেলাই বহুত আমাক কয়। তাৰপিছত এনেকুৱা হয়, তাৰপিছত তাৰমানে সেইটো এটা কথা থাকে, সি অৱশ্যে আমাৰ প্ৰশাসনৰ লগত কিছুমান কৰোণাৰ কাৰণে কামো কৰি আছিলে, সেইকাৰণে এইবোৰ কামত ব্যস্ত হৈ থাকে কাৰণে আহি পেলাই পাওঁতে দেৰি হৈ যায়, তেনেকুৱা কিছুমান কথা হয়। আৰু কেতিয়াবা কি হয়, মই কথা কোৱাত ইমান ভাল নহয়, সি কথা কোৱাত খুব ভাল। ছ' কেতিয়াবা কি হয় মানে, সি মোক কৈ থাকে, তই নকওঁ কিয় নকওঁ কিয় এনেকৈ ধৰণৰ অলপ হেৰি কৰি থাকে। অঁ দেখুৱাই দিয়ক, তাৰমানে মোৰ খং উঠাকিলে প্ৰথম যেতিয়া অডিয়েঞ্চ আহে, অডিয়েঞ্চবিলাক বাঢ়ি থাকে 20-30-40 এনেকৈ, তো মই যেতিয়া মনে মনে থাকোঁ বাও মনে মনে থাকে, তই কিবা এটা ক নমস্কাৰ বুলি কয়, বোলে নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ তেনেকৈ ক, একো নকয়, মোৰ খং উঠে বোলো থাকচোন তই যেতিয়ালৈকে নকওঁ মইও নকওঁ, তেনেকৈ ৰখি থাকোঁ ৰখি থাকোঁ, দেখোঁ 5 মিনিট গুচি গ'ল একো নকয়, তেতিয়া আৰু লাহেকৈ এনেকৈ কিনাৰে ৰাখি একো ক'ব নোৱাৰ ক, সেইটো মানে সেইটো সেই বস্তুটো আচলতে তেওঁ ভাবে যে যিহেতু নিমন্ত্ৰণ কৰিছে পেজ এটাই আৰু মোক হাইলাইট কৰিছে, যেতিয়া ইয়ে আৰম্ভ কৰক তেনেকৈ ভালেই ভাবে। কিন্তু আকৌ মই আকৌ উল্টাটো ভাবোঁ, যদি মই কৈছোঁ তই আজি তই ক, তেনেকুৱা হয়। এই তেনেকুৱা কেতিয়াবা এই ফানি হয় আৰু, ইফালেও নকয় এইফালেও নকয়, লাষ্টত গৈ থৈ মনে মনে পিছফালে গালি পাৰি থকা হয় আৰু সেইটো আকৌ ফেচবুক লাইভটোত ওলাই যায় ধুনীয়াকৈ স্পষ্টকৈ, সেইটো ফানি হয় আৰু, কাৰণ ফেচবুক লাইভত কাটিব নোৱাৰি, সেইটো জমনি হয় আৰু, লাষ্টত চাই পেলাই নিজে হাঁহি থকা হয়। যি এটা ক'বলৈও যাওঁ মানে, সেইটো যেতিয়া ক'ব যাওঁ তাৰ আকৌ সি ওপৰতে মই কথাটো কৈ দিয়ে আছোঁ, তেনেকুৱা ধৰণৰ কিছুমান মোমেণ্টছ পাৰ হৈছে তেনেকুৱা। এতিয়া ঋতুৰাণী বা নতুন গান আমাৰ মাজত কেতিয়া আহিব? নতুন গান আহিব, নতুন গান এটা আমি আমি আচলতে কৰিয়ে আছিলোঁ কিন্তু বন্ধ হৈ গ'ল এতিয়া বৰ্তমান। তাৰপিছত তাৰ আগতে এটা গান ওলাইছিলে, নতুন গানটো চাগে নৱেম্বৰ ডিচেম্বৰ মানৰ ভিতৰত ৰিলিজ দিম চাগে গান এটা। যিটো নতুন গান আহিব লগা আছে তাৰ এটা কলি গুণগুণাই দিব নেকি? গানটো অৱশ্যে গাবলৈ অকণমান অসুবিধা, সেইটো অকণমান গাবলৈ দিগদাৰ, কাৰণ এতিয়ালৈকে হেৰি হোৱা নাই, ফৰ্মেল হেৰি হোৱা নাই। ছ' সেইটো যেতিয়া বস্তুটো ওলাব মই নিশ্চয় গাম, ত' পিছত মই বেলেগ এটা গাই দিম বাৰু অলপ পিছত। ঠিক আছে, নতুন গানটো যিহেতু এতিয়ালৈকে ৰিলিজ হোৱা নাই গতিকে তাৰ আগতে গাব কাৰণে বায়ে অলপ বেয়া পাইছে, সেইটো একচুৱেলি হয় সঁচা কথা। গতিকে যি নহওক, এতিয়া আমি বাহঁতৰ পৰা বেলেগ এটা গান শুনি, চ' এতিয়া বা আৰু হিমাংশু দাই গানটো গাব। ৰং দিয়া মৰম ৰং ভাল পোৱা সজা ৰান্ধিনো, ৰং জীৱনৰে সুখ দুখৰে সজা ৰান্ধিনো, ৰং দিয়া ৰং জীৱনৰে
পৃথক পৰাব জানো রং দিয়া মরম রং ভাল পোৱা সজাম দিনো রং জিয়ৰে সুখ দুখৰে সজাম দিনো অন্যতম শিল্পী আৰু বহুতে হয়তো বাক চিনিও পায়। যি নহওক, বা যিহেতু সংস্কৃতত ইমান ধুনীয়া গীত পৰিৱেশন কৰে, গতিকে আজি যদি মই বাৰ পৰা এটা সংস্কৃতৰ গীত নুশুনো আপোনালোকে হয়তো বেয়া পাব। গতিকে এতিয়া বাক এটা সংস্কৃত গীত গাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। বা তুমি এটা সংস্কৃতৰ গীত গোৱা। ধন্যবাদ তোমালৈ। সংস্কৃত গীত বুলি নহয়, মানে সংস্কৃতলৈ অনুবাদ কৰিছে তেনেকুৱা গীত এটি গাওঁ। ৰোজা বুলছবিৰ গীত এটি গাইছিলোঁ মাজতে সংস্কৃতলৈ অনুবাদ কৰা, সেইটো অকণমান গাই দিছোঁ। ঋণ মে লঘু তৰম লঘবি চ আশা মদ মত্ত মনসহ ছল বর্জিত আশা চন্দ্র তারং চ সুস্পৃষ্টু মাশা অম্বরে স্বস্তি উটি তুমাশা ঋণ মে লঘু তরম লঘবি চ আশা মদ মত্ত মনসহ ছল বর্জিত আশা চন্দ্র তারং চ সুস্পৃষ্টু মাশা অম্বরে স্বস্তি উটি তুমাশা ঋণ মে লঘু তরম। ইউটিউবত আমি গীতটো শুনিলোঁ। সংস্কৃতৰো যে মানুহে ইমান ধুনীয়া গীত গাব পাৰে মইতো কেতিয়াও ভবাই নাছিলোঁ। আজি সঁচাকৈ মই বহুত আচৰিত হৈছোঁ আৰু মইতো কেতিয়াও কল্পনাই কৰা নাছিলোঁ আমাৰ নগাঁৱৰ মাজতো যে এনেকুৱা মানুহ আছে যি সংস্কৃতত ইমান ধুনীয়া গীত পৰিৱেশন কৰি আছে আৰু যিটো আমি গম নাপাওঁ। বহুতে হয়তো গম নাপাওঁ, কিন্তু কম সংখ্যকে গম পাওঁ। যিসকলে বাক জানে তেওঁলোকে গম পায়, কিন্তু যি নহওক আনৰ কথা নকওঁ, মই নিজেই গম পোৱা নাছিলোঁ এনেকুৱা মানুহ যে আমাৰ ইয়াতো আছে। সঁচাকৈ বহুত গৌৰৱৰ কথা আমাৰ বাবে আৰু আমি বাৰ আদৰ্শস্বৰূপে লোৱা উচিত। যিসকল মিউজিক লাইনৰ লগত জড়িত তেওঁলোকে বাক আদৰ্শ হিচাপে লৈ নিজৰ আগবাঢ়ি যাব পাৰা আৰু সংস্কৃতৰ যিবিলাক গান আছে তাৰ পৰা ইচ্ছা কৰিলে তোমালোকে শিকিব পাৰা। প্ৰশ্নটো আপোনালোকলৈ আগবঢ়াইছোঁ। এতিয়া মই অথনি বাক সুধিছিলোঁ যে বা নতুন কিবা গীত আহিব নেকি। এতিয়া মই সেই চিম প্ৰশ্ন দুয়োজনলৈকে আগবঢ়াইছোঁ। মিউজিকটো কৰি আছে আৰু এটা কথা কওঁ যে যাদৱ দামলী মানে আমাৰ ভিন্দুৰ কথা কৈ আছে, এটা নগাঁৱৰ ভিতৰতে আচলতে বহুত ভাল মিউজিচিয়ান। তেখেতে মানে কামবোৰ সদায় বেকত থাকি কৰে, ফ্ৰণ্টত নাযায়, বেক কেমেৰাত কাম কৰে। গতিকে তেখেতক উলিয়াই আনিব লাগে আৰু। এতিয়া তেওঁ খুব ধুনীয়া ধুনীয়া মিউজিক কৰি আছে, কেইটামান গান ওলাব। মোৰ নিজৰো কিবা গান এটা ভাবি থৈছোঁ। এতিয়া আমাৰ দুইগৰাকী গুৰুৱে যেতিয়া মানে উলিয়াই দিয়ে তেতিয়াই আৰু হেৰি কৰিম আৰু। চ' গান দুটামান কৰিব লাগিব আৰু অহা বছৰ চাওঁ কি কৰিব পাৰোঁ। গান গোৱালৈ বা গান লৈ পেলাই সি ইমানেই চিৰিয়াছ আৰু খুব ডেডিকেটেড। কিন্তু দেই মানে মই নিজেই মানে কৈছোঁ, মই ইমান বছৰে গান গালোঁ কিন্তু ইমান ছিৰিয়াছলি মানে গানটো সি যেনেকৈ লয় মানে একদম নোৱাৰালৈকে গায়ে থাকে গায়ে থাকে। তাৰ সেইটো বহুত মানে ভাল গুণ বুলি মই কৈছোঁ। চ' সেইকাৰণে আমাৰো ভাল লাগে, শিকাই ভাল লাগে তেনেকুৱা হ'লে। চ' আমি আশা কৰিছোঁ একেলগে কিবা কিবি কাম চাম কৰা গানৰ লাইনত। এতিয়া আমি বা আৰু দাদাৰ কণ্ঠত এটি বিহু গীত শুনিম। তেতিয়াহ'লে বেছি পলম নকৰোঁ, ফাৰ্ষ্টতে গীতটো শুনি লওঁ। ধুলৰে চাপৰ তেজতো উঠিছে পিলিতিৰে নহয় বুকুতে বাজিছে ধুলৰে চাপৰ তেজতো উঠিছে পিলিতিৰে নহয়
সো এতিয়া আমি হিমাংশু দা আৰু বাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ধুনীয়া এটা গীত পৰিৱেশন কৰাৰ বাবে। আৰু সদৰ শেষত ফেচবুকত এটা গীত বহুত জনপ্ৰিয় হৈ আছে, সেই গীতটি শুনিম। কিন্তু তাৰ আগতে সেই গীতটি মানে জুবিন দায়েও চাইছে আৰু বহুতে ভাল পাইছে জুবিন দায়ে, আৰু সেই কথাটো মই শুনিলোঁ। শুনি পেলাই ভাবিলোঁ যে যদি হিমাংশু দা আমাৰ মাজত উপস্থিত আছে আজি আৰু আমি যদি সেই গীতটি নুশুনো তেতিয়াহ'লে কেনেকৈ হ'ব, গতিকে আমি এতিয়া সেই গীতটি শুনিম। ধুমুহার কথা মোর বহু যুগের সুন অন্ধারু খসা মোর বহু দিনের আপন নিজার গান মোর হে খব ভাব তোমার বুকু মায়াবিনী রাতির বুকু দেখা পারো তোমার ছবি ধরা দিলা গোপর আঘি হিয়ার কোন তুমি যেমন শুকান নিয়রের ফেসবুক পেজৰ এডমিন আৰু এনেকৈ ইউটিউবত আগতে বহুততে কৰি থৈছিলোঁ। তেওঁলোকে কয় আৰু যে সেইদিনাখন গুৱাহাটীৰ পৰা এজনে ফোন কৰি ক'লে
যে বহাগত মোৰ ফালৰ পৰা আপুনি পাঁচৰ পৰা দহটা প্ৰগ্ৰেম পাব বোলো বা বহুত ডাঙৰ কথা, মই বিৰাট ফূৰ্তি পাইছোঁ। চ' অহা বছৰ গান গাম আৰু এতিয়া শিকি আছোঁ এয়া গুৰুৰ পৰা, তাকে গান চান গাই অকণমান মিমিক্ৰি গান চব একেলগে এটা প্ৰগ্ৰেমত আমাৰ গীতো হ'ব গানো হ'ব ঋতুপা থাকিব, তো মই মিমিক্ৰিও কৰিম গানো গাম চব কৰিম আৰু লাগিলে এংকৰো কৰি দিম। তো অহা বছৰ প্ৰগ্ৰেম কৰিম এইটো আমি কথা পাতিছোঁ আৰু থাকিব গোটেইখিনি থাকিব একেলগে, আৰু মিউজিচিয়ানৰ গ্ৰুপ এটা আছে আমাৰ নগাঁৱৰ ভাল ভাল মিউজিচিয়ানখিনি আছে আৰু এজন ছিংগাৰ হয়তো এজন দুজন ছিংগাৰ থাকিব, ঋতুপা থাকিব মই থাকিম, চব মানে একেলগে এটা যোনে বিচাৰে তেনেকৈ বিচৰা মানুহ বহুত আছে, ফাংচনটোত মিমিক্ৰি গান এনেকৈ গোটেইখিনি একেলগে কৰিম আৰু সেইটো আমি ভাবি থৈছোঁ। আৰু এতিয়া কলেজৰ ফ্ৰেছাৰ্ছ কলেজৰ কিবা কলেজ খুলিলে কিবা কিবি হ'ব, এতিয়া কোনোবাই কোনোবাই ফোন কৰিছে সেইদিনা দাদা আপোনালোকক মাতিম, মই ভাল লাগিছে আৰু তেনেকৈ ক'লে নিজৰ ভাল লাগে আৰু যদি নিমন্ত্ৰণ কৰে তেতিয়া নিশ্চয় কৰিম, অহা বছৰ বিহু প্ৰগ্ৰেম অলপ ভালকৈ কৰিব লাগিব আৰু এবছৰ নহ'ল। ঠিক আছে, ধন্যবাদ। ইউটিউব চেনেল নগাঁও গাৰ্ল কাশ্মীৰ এই চেনেলটো আপোনালোকে সকলোৱে পাৰিলে ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ প্ৰগ্ৰেমটো চাব। আৰু আৰু কি ক'ম, তোমাক বহুত বহুত ধন্যবাদ জনাইছোঁ, তোমাৰ চেনেলটো যেন আৰু আগুৱাই যায় ভালকৈ শুভকামনা জনাইছোঁ, ভৱিষ্যত আৰু উজ্জ্বল হওক, ধন্যবাদ তোমালৈ। আপোনালৈ ধন্যবাদ, ইমান কৰ্মব্যস্ততাৰ মাজতে দুয়োজন আহিল আৰু আমাক ইমানখিনি সময় দিলে, গতিকে দুয়োজনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি ভিডিঅ'টি ইমানতে সমাপ্তি কৰিছোঁ, পুনৰ আপোনালোকক নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈ আপোনালোকক মাগিছোঁ বিদায়, ধন্যবাদ, জয় অসম।